ঘৰত ৰাখক পাণৰ পাত, সলনি কৰি দিব ভাগ্য, হ'ব টকাৰ বৰষুণ। শাস্ত্ৰত ভগৱানক প্ৰসন্ন কৰাৰ কাৰণে বহুতো বিধানৰ বিষয়ে কোৱা হৈছে, হয়নে? যাৰ অন্তৰ্গত বিশেষ পূজাৰ বিধানো আছে, আৰু এই পূজাত পূজাৰ সামগ্ৰীৰ বিশেষ মহত্ত্বও আছে, হয়নে নহয়? শাস্ত্ৰ মতে প্ৰত্যেক ভগৱানক নিজৰ নিজৰ প্ৰিয় বস্তু আছে, যাৰ অৰ্পিত কৰিলে মনৰ সকলো কামনা পূৰ্ণ হয়। আপোনালোকে জানেনে, পূজাৰ সামগ্ৰীৰ ভিতৰত অহা এটা বস্তু এনেকুৱাও আছে যিটো যিকোনো ব্যক্তিয়ে নিজৰ লগত থয় বা উপয়োগ কৰে, তেন্তে তেওঁৰ ভাগ্য উজ্বলিব পাৰে। হয়, যিকোনো গুৰুত্বপূৰ্ণ কামৰ কাৰণে ঘৰৰ পৰা ওলাওঁতে পাণৰ পাত নিজৰ লগত বা মানি বেগত যদি লৈ যোৱা হয় বা থোৱা হয়, তেন্তে এনেকুৱা কৰিলে যি মনৰ যি কাম বা যিকোনো কাম কৰিবলৈ হওঁতে কাম সুকলমে হৈ যায়। যদি আপোনালোকে চাকৰিৰ কাৰণে বা ব্যৱসায়ৰ কাৰণে গৈ আছে, তেন্তে লগত পাণৰ পাত লৈ যাব। এনেকুৱা কৰিলেও যি আপোনাৰ যি বাধা বিঘিনি আহিব লগা আছে সেইবোৰ নাহিব। শাস্ত্ৰত এই উপায়ক অতি লাভদায়কো মনা হৈছে। যিকোনো ব্যক্তিৰ যদি কুণ্ডলীত বুধ গ্ৰহ বেয়া আছে, তেন্তে তেওঁলোকে বুধবাৰে নিশ্চয় পাণ খাব লাগে। তেওঁলোকে যদি বুধবাৰে পাণ খায়, তেন্তে তেওঁলোকৰ বুধ গ্ৰহ একদম ষ্ট্ৰং হৈ যাব। পানীৰে বেয়া চকু কাটে। যদি আপোনালোকৰ যদি কাৰোবাৰ বেয়া চকু লাগিছে, তেন্তে পাণৰ 7টা গোলাপৰ পাত দি খাব লাগে। এনেকুৱা কৰিলে যি চকু লগা সেই চকু লগাটো ভাল হৈ যায়। আৰু পাণৰ পাত শিৱকো অৰ্পণ কৰিব লাগে। শিৱ ভগৱানক অৰ্পণ কৰিলে শিৱ বাবা অতি প্ৰসন্ন হয়। দেওবাৰে ঘৰৰ পৰা বাহিৰত যোৱাৰ সময়ৰ লগত এটা পাণৰ পাত লৈ যাব লাগে। যদি দেওবাৰে আমি যিকোনো কামৰ কাৰণে যাওঁ, তেন্তে যদি আমি পাণৰ পাত লৈ যাওঁ, তেন্তে বহুত ভাল হয় আৰু সেই কামবোৰ অতি সুকলমে হৈ যায়।